तारका बक्सार अर्जुन बटा विजयी लाभलीना बरगोहाई कोविड 19 आक्रांत হৈছে। বৃহস্পতিবাৰে লাভলীনাৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ। টকিঅ' অলিম্পিক গেমছৰ পূৰ্বে অতি গুৰুত্বপূৰ্ণ ইটালী ভ্ৰমণৰ সুবিধা পাইও কোভিডৰ বাবে এই সুযোগ হেৰুৱালে লাভলীনা বৰগোহাই। কোভিডত আক্রান্ত বক্সার লাভলীনা বৰগোহাই ইটালীলৈ উৰা মৰাৰ পূৰ্বে লাভলীনাৰ দেহত ধৰা পৰিল কোভিড পজিটিভ। গুৱাহাটীৰ পৰা উভতি যোৱাৰ পিছতে নতুন দিল্লীত লাভলীনাৰ দেহত ধৰা পৰিছে কোভিড 19। আইবা বিশ্ব মহিলা বক্সিংৰ দুবাৰৰ পদক বিজয়ী 22 বছৰীয়া লাভলীনা বৰগোহাঁই দীৰ্ঘ সময়ৰ মূৰত 52 দিনীয়া ইটালী ভ্ৰমণৰ বাবে আগ্ৰহীৰে বাট চাই আছিল। সম্প্ৰতি নতুন দিল্লীৰ বাট্ৰা হস্পিটেলত কোভিড 19ৰ চিকিৎসা গ্ৰহণ কৰি আছে অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰা অসমৰ সফল মহিলা বক্সাৰগৰাকীয়ে। এই কথা নতুন দিল্লীৰ পৰা নিউজ 18ক জনালে বক্সিং ইণ্ডিয়াৰ উপসভাপতি ৰাজেশ ভাণ্ডাৰীয়ে। লাভলীনা বক্সার জো 69 কেজি মে হ্যায় অলিম্পিক কে লিয়ে জিসনে কোয়ালিফাই কিয়া হ্যায় টোকিও অলিম্পিক কে লিয়ে কলি উসকা জো কোভিড 19 রিজাল্ট নিকলা হ্যায় পজিটিভ ও আব জো টিম জারি হ্যায় ইটলি অর ফ্রান্স কে লিয়ে ট্রেনিং কম কম্পিটিশন মে নহীঁ যা পাইগি। जब तक ये कोविड 19 उसका नेगेटिव नहीं आता है तब तक वो यहाँ दिल्ली में ही बत्रा हॉस्पिटल में आइसोलेशन में है और वो कुछ दिनों में ठीक हो जाएगी और उसका अगला ट्रेनिंग जो है टोक्यो के लिए उसके बाद शुरू हो जाएगा क्योंकि टोक्यो ओलंपिक्स अभी जुलाई में होना है तो तब तक काफ़ी समय है, तब तक के लिए ठीक हो जाएगी और फिर दोबारा से वो उसी फॉर्म में प्रैक्टिस शुरू कर देगी, अभी भी एक्टिव है। কোভিডত আক্রান্ত লাভলীনা বৰগোহাঁইৰ স্বাস্থ্যৰ খবৰ সংবাদ মাধ্যমক জনাই আছে চাই কৰ্তৃপক্ষই। অসমৰ ক্ৰীড়াপ্ৰেমীয়ে আশা কৰিছে লাভলীনাই শীঘ্ৰে কোভিডৰ বিৰুদ্ধে যুঁজত জয়েৰে পুনৰ উভতি যাব ৰিংলৈ। অসম বক্সিং সন্থাৰ সাধাৰণ সম্পাদক হেমন্ত কলিতাৰ মতে লাভলীনা স্বাস্থ্যৰ ক্ষেত্ৰত কোনো চিন্তাৰ কাৰণ নাই। বিপুল বৰ্মন ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ব্ৰহ্মপুত্ৰ বুকু জীৱশ্ৰেষ্ঠ মানৱতা, অবুজ পানীৰ প্ৰাণ ৰক্ষাৰ বাবে নিজৰ জীৱনকো তুচ্ছ জ্ঞান কৰিলে এগৰাকী প্ৰকৃতিপ্ৰেমীয়ে। নিজৰ জীৱনৰ প্ৰতি থকা ভাবুকিকো আওকাণ কৰি প্ৰকৃতিপ্ৰেমীগৰাকীয়ে দেখুৱালে মানৱতাক যেন কৃতজ্ঞতা জনালে এটা অবুজ প্ৰাণীয়ে। অবুজ প্ৰাণীৰ প্ৰাণ ৰক্ষাৰ বাবে অপ্ৰাণ চেষ্টা। ব্ৰহ্মপুত্ৰৰ পানীচুৱলিত বোকাত আবদ্ধ হৈ পৰা এটা হৰিণা উদ্ধাৰ এজন প্ৰকৃতিপ্ৰেমীৰ। কলিয়াবৰৰ ত্ৰিশূলধাৰীৰ ঘটনা। শিলঘাট কামাখ্যা সংৰক্ষিত বনাঞ্চলত ব্ৰহ্মপুত্ৰৰ পানীচুৱলিত বোকাত সোমাই আবদ্ধ হৈ পৰে বহুতো। পানীৰ মাজত কোনোমতে মূৰ উলিয়াই প্ৰাণটো বচোৱা বহুতো উদ্ধাৰৰ বাবে পানীত নামে প্ৰকৃতিপ্ৰেমী সঞ্জীৱ ডেকা। নিজে পানীত নামি বোকাৰ পৰা উদ্ধাৰ কৰে বহুতো, পিছে আবদ্ধ বহুতো উদ্ধাৰৰ পিছত আৰম্ভ হয় আন এখন যুদ্ধ। ব্ৰহ্মপুত্ৰৰ পলস, ভৰি থলেই সোমাই যোৱা পলস, পলসৰ মাজতেই সঞ্জীৱ ডেকাই কান্ধত তুলি পাৰলৈ তুলিলে বহুতো। পলসৰ মাজেৰে আগবঢ়াটো আছিল আন এক প্ৰত্যাহ্বান। কান্ধৰ পৰা নামিব খোজা নাই বহুতো, আঁঠু পৰ্যন্ত পলসত সোমাই তেনেকৈ আগবাঢ়িছে নিৰাপদ স্থানলৈ। এসময়ত এখোজ এখোজকৈ আগবঢ়াই নিয়ে বহুতো। এটা পহু আহি পেলাই ৰাতি আহি পেলাই সি বোকাত আবদ্ধ হৈ আছিলে। স্থানীয় লোক বহু লোক গ'ল ইয়াৰ পৰা, যোৱাৰ পিছত পহুটো উদ্ধাৰ কৰিব পৰা পৰ্যায়ত নাছিল। তাৰমানে কিয়, খুব বোকা পলসুৱা মাটি, পলস মানুহ নামিলে সোমাই যায়। আৰু মোৰ লাইফত এইটো চবতকৈ ভাল ৰেস্কিউ বুলি ক'ব লাগিব। বৰ ধুনীয়াকৈ ৰেস্কিউ কৰি তাক ৰ'দত শুকুৱাই মালিচ চালিচ কৰি পাহাৰত এৰিছোঁ। পিছত সি পাহাৰলৈ সি উঠি গুচি গৈছে। ব্ৰহ্মপুত্ৰৰ পানীত আবদ্ধ হৈ মৃত্যু আশংকাত ছটফটোৱা বহুতো ৰক্ষা পৰিল। প্ৰাণ ৰক্ষা কৰোঁতা প্ৰকৃতিপ্ৰেমীগৰাকীক যেন এৰিব নোখোজে বহুতোৱে। সঞ্জীৱ ডেকালৈ বহুতোৱে বাৰে বাৰে ঘূৰি ঘূৰি চাই অবুজ বুলি ভবা বহুতোৱে যেন জনাই গ'ল কৃতজ্ঞতা। আনহাতে নিজৰ জীৱনকো তুচ্ছ কৰি ব্ৰহ্মপুত্ৰৰ পলসত পেট পেলাই বহুতো উদ্ধাৰ কৰা কাৰ্যক শলাগ ল'লে সকলোৱে। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।
আগতে আছিল আলী কিন্তু এতিয়াৰ পৰা হল তালুকদাৰ। হয়, আপুনি ঠিকেই শুনিছে। হিন্দু তথা অসমীয়া সমাজৰ ৰীতি নীতি পৰম্পৰাৰ মাজত দীৰ্ঘদিন থাকি অৱশেষত হিন্দু ধৰ্মৰে দীক্ষিত হল তিয়কৰ এটা পৰিয়াল। আগতে আলী আছিল আৰু আজিৰ পৰা আপুনি ঠিকেই শুনিছে। হিন্দু তথা অসমীয়া সমাজৰ ৰীতি নীতি পৰম্পৰাৰ মাজত দীৰ্ঘদিন থাকি অৱশেষত হিন্দু ধৰ্মৰে দীক্ষিত হল তিয়কৰ জগদুৱাৰ হাবিগাঁৱৰ ফিৰোজ আলীৰ লগতে তেওঁৰ পুত্ৰ বোৱাৰী তথা পৰিয়াল। প্ৰায় 40 বছৰে হিন্দু ধৰ্মাৱলম্বী লোকৰে পৰিপূৰ্ণ গাঁৱত একমাত্ৰ ফিৰোজ আলীৰ পৰিয়ালটোৱেই ইছলাম ধৰ্মাৱলম্বী আছিল, যদিও 40 বছৰে মছজিদলৈ গৈ পোৱা নাই ফিৰোজ আলী। কৰ্মসূত্ৰে নলবাৰীৰ পৰা আহি হিন্দু যুৱতীৰ সৈতে বিবাহ পাশত আবদ্ধ হৈ এই গাঁৱৰে বাসিন্দা হৈ পৰা ফিৰোজ আলীৰ দুই পুত্ৰ সন্তানো কোনোদিন গৈ পোৱা নাই মছজিদলৈ। হিন্দু ধৰ্ম মই ভাল পাইছো, সেইকাৰণে মই হিন্দু ধৰ্ম লৈছো। আপুনি মছজিদত কি গৈ পোৱা নাই? মছজিদত ইয়ালৈ অহাৰ পৰা মই যোৱা নাই। কিমান বছৰ নাই ইয়ালৈ অহা? যিমান বছৰ হ'লো 40 বছৰে মই মানে মছজিদলৈ যোৱা নাই। স্বচ্ছাৰে হিন্দু ধৰ্মত বিলীন হৈ পৰা পৰিয়ালটোৱে ইতিমধ্যে আদালতৰ জৰিয়তে নিজৰ উপাধি পৰ্যন্তও সলনি কৰিছে। ফিৰোজ আলী আজিৰে পৰা অৰ্জুন তালুকদাৰ হৈ পৰাৰ বিপৰীতে দুই পুত্ৰ আৰু বোৱাৰীৰ নাম হৈ পৰিল ক্ৰমে কৃষ্ণ তালুকদাৰ আৰু দেৱজিৎ তালুকদাৰ, পিংকি তালুকদাৰ আৰু অনিতা তালুকদাৰ। তিয়কৰ পৰা দিগন্ত হাজৰিকা, ৰিপৰ্ট News 18, অসম নৰ্থ ইষ্ট। ৰাজ্যত অব্যাহত আছে আলফা স্বাধীনৰ